আহোই আহে ওই আমাক রক্ষা কর, চাৰিওফালে পানীয়ে বুৰালে ঘৰ। শিৱসাগৰৰ বুকুত পানীৰ ঢৌ, চৰাইদেউত কান্দে মাটি নীৰবাও। যোৰহাটৰ পথবোৰ ডুবি যায় আজি, গোলাঘাটে জীৱন যেন থমকি ৰব খোজে সাজি। ঘৰ বাৰী ভাঙি লৈ যায় উন্মত্ত সুৰ, ধাননি পথাৰ আজি নাই কিবা সপোনৰ গোট। শিশুৰ হাঁহি নিভি গল পানী তলত, মাকৰ চকুত বিষাদৰ দীঘলীয়া জল। নদীয়ে নে ক'লে এই মোৰ খেলা, মানুহে হেৰুৱালে আশা ভাঙি গল বেলা। ৰাতি দিন একে ভয়ৰে জীয়াই থকাৰ লৰাইতে সময় যায়। চৰকাৰৰ বাণী শুনি বোধই মিঠা, কিন্তু কামৰ বেলাত যেন সেয়া অদৃশ্য ৰেখা। প্ৰতিশ্ৰুতি বহুত কিন্তু সহায় কত, মানুহে বিচাৰে হাত নাপায় একো ৰত। চৰাইদেউৰ কান্দোন কাণে নাপায় কোনো, শিৱসাগৰৰ দুখ নীৰৱ আকাশতো। যোৰহাটে প্ৰশ্ন কৰে কিয় এই অৱহেলা, গোলাঘাটে কব খোজে কেতিয়া পাব মেলা। তথাপি মানুহে হাৰ নামানে, থিয় হৈ ৰয় পানীৰ মাজতো জীৱৰ জোনাক সৰি পৰয়।